নমস্কাৰ বন্ধুসকল মই আজি আপোনালোকক মেগনি গছ আৰু ইয়াৰ উপকাৰিতা সম্পৰ্কে জনাম মেগনি গছ এবিধ বহুত উন্নত ধৰণৰ গছ বহুত মূল্যৱান গছ মূলতঃ লেটিন আমেৰিকা বা আফ্ৰিকাৰ দেশৰ দেশত এবিধ গছ উৎপন্ন হৈছিলে লাহে লাহে এতিয়া আমাৰ ভাৰতবৰ্ষতো এবিধ গছৰ খেতি কৰা আৰম্ভ কৰিছে তথা অসমতো বহুত খেতিয়কে এইবিধ গছ খেতি কৰা পৰিলক্ষিত হৈছে এবিধ গছৰ যিটো কাঠ হয় বহুত মূল্যৱান হয় স্কুৱেৰী ফুট বত্ৰিছশ টকা মানে ক'ব গ'লে চাৰি পাঁচ লাখ টকা এডাল গছত পাঁচ ছয় বছৰত পোৱা যায় ইয়াৰ গ্ৰ'থটো বহুত সোনকালে হয় এয়া চাওক চাৰি বছৰ পুৰণি গছ চাৰি বছৰত ইমান ডাঙৰ হৈছে এইখিনি গছ মোৰ নিজৰ মাটিতেই আছে ইয়াৰ ছালটো বহুত উপকাৰী হয় বহুত কামত খাটে ইয়াৰ ছালটোৰ পৰা আমাৰ সাধাৰণতে ধূপ মহ খেদা ধূপ আদি বনোৱা যিবিলাক কোম্পেনী আছে তেওঁলোকে এইবিলাক এইটো ছাল ব্যৱহাৰ কৰে আৰু সাধাৰণতে কোৱা হয় যি ঠাইত মেগনি গছ আছে সেই ঠাইত মহ আদিৰ দৰে কোনো পোক পতংগ নাহে ইয়াৰ গোন্ধটোৰ কাৰণে মেগনি গছৰ যিটো বুটি আছে সেই গুটিটোৰ পৰাও চাওক এই গুটিটোৰ পৰাও বহু ধৰণৰ বেমাৰ প্ৰেছাৰ ডায়েবেটিছ আদিৰ ঔষধ ব্যৱহাৰ কৰা হয় বহুত মূল্যৱান গুটি হয় আমি আশা কৰিব পাৰোঁ অহা আঠ দহ বছৰত ইয়াৰ প্ৰচুৰ সম্ভাৱনা আছে বজাৰত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব মেগনি গছে আৰু আমি আশা কৰোঁ ভাৰতবৰ্ষত ই আৰু মালয়েছিয়াৰ পৰা আমদানি কৰিব নালাগে আমাৰ অসম তথা ভাৰতবৰ্ষতে আমাৰ যথেষ্ট যিখিনি দৰকাৰী হয় সেইখিনি গছ বা তাৰ কাঠ উৎপন্ন হ'ব উন্নত ধৰণৰ ফাৰ্নিচাৰ বাদ্য সামগ্ৰী যেনেকুৱা চিতাৰ গীটাৰ আদি বনোৱাত মেগনি গছৰ কাঠৰ বহুত দৰকাৰ হয় পাতল হয় আৰু পানীত সাধাৰণতে নপচে মেগনি গছ বহুত পাতল হয় পানীত নপচেই আপোনালোকে গুগলত ছাৰ্চ কৰি চালৈ গম পাব মেগনি গছৰ বিষয়ে কোৱা হয় টাইটানিক জাহাজখন মেগনি গছৰ কাঠেৰে বনাইছিলে চাওক মই আপোনালোকক দেখাইছোঁ কেনেকৈ শাৰী শাৰী পাতি ৰোৱা আছে এয়া মোৰ নিজৰে মাটিত ৰোৱা আছে আশা কৰোঁ এইখিনি চাৰি পাঁচ বছৰত আৰু ডাঙৰ হ'ব তেতিয়া মই ভাল পৰিমাণৰ ধন পাম এইখিনি গছ বিক্ৰী কৰিলে মই আৰু ৰুম সন্মুখত আৰু ৰুম মেগনি গছৰ বিষয়ে কিবা জানিব লগা থাকিলে আপুনি মোক কমেণ্টত দিব আৰু যদি ভাল লাগিছে বা যদি আপোনাৰ উপকাৰ হোৱা বুলি গম পাইছে তেতিয়া মোক জনাব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আশা কৰোঁ আপুনিও মেগনি গছ ৰুৱক আৰু অহা আঠ দহ বছৰত যিটো আপোনাৰ মেগনি গছৰ প্ৰয়োজনীয়তা আহি আছে আপুনি সেইটো সুবিধা লাভ কৰিব আপুনি বেচিব পাৰিব ভাল মূল্য পাব ধন্যবাদ